সকল মোর ইউটিউব চ্যানেলের অন্য একটা ভিডিওলে পুনর্বার আপনার স্বাগতম জানালো। আজি এটা অন্য নতুন ভিডিওলে আহিছো যে নিতুমণি দা আর নিতুমণি দার ঘৈণীয়েকে মুখ খুলিছে আসল রহস্য সম্পর্কে অর্থাৎ হা সম্পত্তি সম্পর্কে আপনার জানাবলে ইচ্ছুক, যে আপনাকে এই ভিডিওটি শেষ হলে স্কিপ নকরক চাব আর আপনাকে সম্পূর্ণ কোন সচা কোন মিছা আপনার নিজের বিবেকেরে বুঝি পাব। আহক এই ভিডিওটি চাবলে আগবাড়ি হোক। যেটা বিয়া হয়ে আসছিল এখন পেশন বাইক আছিল আর 8000 টাকা দরমহা আছিল। আর মানে 8000 টাকা নয় আমার 10000 টাকা দরমহা পাওয়া মানুষ আছিল, আপনাদের চাও 10000। আজি তারিখ তিনটা ফ্লেট আছে, হাউসিংয়ের ঘর একটা আছে, সেটা বাদ দিয়েও তিনটা ফ্লেট আছে। আপনার এটা বিনয়ে কম, মোট কোনো 3-4টা ফ্লেট নাই। মই 2021 চনলৈকে মই 2007 চনলৈকে মই শেৱালী পথৰ মেঘমালা এপাৰ্টমেণ্টত মই ভাড়া আছিল। তাৰ বাহিৰেও আৰু 3টামান ফ্লেট আছে বুলি কৈছে বা মানুহে ভাবিছে, যিটো ভুল। মোৰ কোনো ধৰণৰ এতিয়ালৈকে এটাও ৰেডিমেড ফ্লেট নাই। মই এটা ফ্লেট বনাই আছোঁ, হয় নিৰ্মীয়মান অৱস্থাত আছে। আপোনালোক বলক, মই আপোনালোকক দেখুৱাম, মোৰ কোনো 2-3টা ফ্লেট নাই, এটাই মই অকল ফ্লেট বনাই আছোঁ, তাকো সেইটো অৰ্ধনিৰ্মিত অৱস্থা। তাৰ বাহিৰে মোৰ ক'তো আপোনালোকে যদি এটাও ফ্লেট বিচাৰি পায় আজিয়ে মই ৰাজহুৱা জীৱন ত্যাগ কৰিম। আৰু মাটিখিনি যদিও মই লৈছিলোঁ, কিন্তু তেওঁৰ নামটো আছিলে, যুটীয়াভাৱে ৰাখিছিলোঁ, মই ৰাখিছিলোঁ, মই পাৰ্চনেল লোন লৈ যদিও লৈছিলোঁ। মাটিৰ সন্দৰ্ভত ইতিমধ্যেই আপোনালোকক মোৰ সহধর্মিনী মোৰ পত্নীয়ে কৈছে যে এটুকুৰা মাটি আছে লকৰা, 2009 চনতে সেই মাটিকণ লোৱা, বৰ বেছি দামো নাছিল তেতিয়া। আৰু সেই মাটিকণ যদিও তেওঁ নিজেই লোৱা বুলি কৈছে, সেইদিনাখন মাটিকণ কমপ্লিট তেওঁ লোৱা নহয়, তেওঁ চাগে পাহৰি গ'ল বা তেওঁ ভুল হৈছে, কাৰণ তেওঁ 2009 চনলৈকে তেওঁ গহপুৰতে আছিল। আৰু আপোনালোকে গমেই পাইছে তেওঁ সেই ফিক্স পেটত আছিল তেতিয়া, তাৰ আগলৈকে যিহেতু 5000 টকাত 7 চনলৈকে। মই এখন আপোনালোকক এখন ৰিচিপ্টো দেখুৱাই দিছোঁ, মাটিটোত মই তেতিয়া মাটিৰ মালিক এতিয়াও জীয়াই আছে, এয়া সাক্ষী জীয়াই আছে। দেখিলে শুনিলে তেখেতসকলৰ নিজৰ মুখেৰে, এতিয়া আপোনালোকে ভাবক যে বাইদেউয়ে কি কৈছে আৰু দাদাই অৰ্থাৎ নিতুমণি শইকীয়াই কি কৈছে। এতিয়া আপোনালোকে নিজৰ বিবেকেৰে চিন্তা কৰক কোন সঁচা কোন মিছা। আৰু বাইদেউৰ এনেকুৱা লাগিছে যে বাইদেউ সকলোখিনি নিতুমণি শইকীয়া দাক মানে গোটেইখিনি কাম কাজ কৰাই দিছে, তেখেতকে লালন পালন কৰি যেন সৰুৰ পৰাহে ডাঙৰ দীঘল কৰিছে এনেকুৱা অনুভৱ হয়। আৰু তেখেতৰ আপোনালোকে জানে চেলাৰী কিমান আছিলে, ফিক্স পেট আছিলে, তেখেতে কেনেকুৱা ধৰণে গুৱাহাটীত মাটি ল'ব পাৰে বা তেখেতে ফেমিলি মেইনটেনেঞ্চনো কেনেকুৱা কৰিছিলে আমি নাজানো। গতিকে আপোনালোকে নিজৰ বিবেকেৰে চিন্তা চৰ্চা কৰক কোনটো সঁচা হ'ব পাৰে কোনটো মিছা হ'ব পাৰে। অকল আজিলৈকে ভিডিঅ'টো বেছি দীঘল নকৰে এইখিনিতে মানে ভিডিঅ'টো সামৰিব লাগিব। আৰু ভিডিঅ'টো চাই যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, আৰু আশা কৰোঁ নিতুমণি শইকীয়াৰ আৰু তেখেতৰ ফেমিলিৰ সংসাৰখন স্থায়ী হওক, আগৰ লেখীয়া সুখ শান্তিৰে জীয়াই থাকক। আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব, আশা কৰোঁ আপোনালোকে নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু এয়া মোৰ সৰু ছোৱালীজনী খেলি আছে আৰু লগতে চিঞৰি আছে, কি কৰিব মাতো, ছাবস্ক্ৰাইব কৰিব, কোনে কৰিব, মানুহবিলাকে। এয়া দেখিছে নহয় সৰু ছোৱালীজনী খুব এক্সাইটেড হৈ থাকে মোৰ, মানে ভিডিঅ' কৰিব ল'লে লগে লগে আগলৈকে আহি যায়। গতিকে আপোনালোকে এই সৰু ছোৱালীজনীৰ ফালে চাই কিনে কমচে কম ছাবস্ক্ৰাইবটো কৰি দিব, ধন্যবাদ। আজিলৈকে ইমানে, এয়া পাহৰি নাযাব কৈছে, ধন্যবাদ।